এবাৰ সপোনৰ আকাশৰ এটা স্পেচিয়েল ৰেপিড ফায়াৰ বুলি আমি কোৱেশ্যন কৰিব বিচাৰিছোঁ। আপুনি যদি বিউটিচিয়ান নহ'লে হয় তেনেহ'লে কি হ'ল? বিউটিচিয়ান নোহোৱা হ'লে এই ঘৰৰ মতে চলা হ'লে মই ডক্টৰ হ'লোহেঁতেন, আৰু এতিয়ালৈ মানে ছুপাৰ ডুপাৰ ডিপ্ৰেশ্যনত গৈ পিনে মই বেমাৰী হৈ পিনে কি হ'লোহেঁতেন ঠিক নাই। আৰু যদি নিজৰ মতে চলিলোহেঁতেন তেতিয়া চাগে মই ট্ৰেভেলাৰ হ'লোহেঁতেন, মানে ইয়াত ঘূৰিলোহেঁতেন, তাত ঘূৰিলোহেঁতেন, যাযাবৰী জীৱন এটা কটালোহেঁতেন চাগে, বিভিন্ন ঠাইত য'ত আছোঁ তাতে কিবা কিবি কাম কৰিলোহেঁতেন, আকৌ আগুৱাই গ'লোহেঁতেন, তেনেকুৱাই কিবা এটা হ'লহেঁতেন চাগে। অসমৰ আটাইতকৈ হেণ্ডচাম অভিনেতাজন বুলি ক'লে আপুনি কাক ক'ব? মই সঁচা কথা কওঁ, যদি এজনকো মই হেণ্ডচাম নেদেখোঁ চবে চাগে মোক খুবেই বেয়া পাব, বাট আন্তৰিক্ষ বহুত ধুনীয়া বুলি ক'ব লাগিব। বিশেষকৈ তাৰ অকণমান চুলিখিনিৰ লৈ প্ৰব্লেম আছে, বাকী আন্তৰিক্ষ বাকী তলৰ যিখিনি মানে মুখৰ পৰা সেইখিনি, ইয়েছ হি ইজ ভেৰি হেণ্ডচাম, হি ইজ মাছল, ছুপাৰ মাছল, টল, এইটো এণ্ড হি ডাজ এক্টিং মোৰ মতে ভালেই কৰে। আপোনাৰ ফেভৰেট প্লেচ? মোৰ প্ৰিয় ঠাই, মোৰ প্ৰিয় ঠাইটো অসমেই হয় আৰু ক'ব নোৱাৰোঁ, গুৱাহাটীখনেই ভাল লাগে, খালি গুৱাহাটীৰ ভিৰ ভাৰটো ভাল নালাগে, ট্ৰেফিকটো ভাল নালাগে। কিন্তু ছেকেণ্ড যদি কওঁ তেতিয়াহ'লে ছিডনীখন মই খুব ভাল পাওঁ। প্ৰিয় খাদ্য? প্ৰিয় খাদ্য অসমীয়া খাদ্য মই খুবেই ভাল পাওঁ, মানে অতি বেছি মোৰ প্ৰিয়। আৰু তাৰ উপৰিও মোৰ হেৰি ভাল লাগে দেই, ইটালিয়ান ফুড ভাল লাগে। নিজে বনাই নে? বনাই এদিন বনাই দেখাম, তেতিয়াহে বিশ্বাস কৰিব, না বনাম বুলি ক'লেনো ক'ত বিশ্বাস কৰিব আপোনাকে। আপোনাৰ প্ৰিয় ৰং? প্ৰিয় ৰং মানুহে সাধাৰণতে মোক দেখিলেতো গম পায়েই, মোৰ প্ৰিয় ৰং বগা আৰু পাতল গুলপীয়া। ঠিকে আছে, যদি ফেভাৰেট এক্টৰ বুলি কোৱা যায়, মহিলা নে পুৰুষ? মহিলাৰ পৰা কওক এজন, পুৰুষৰ পৰা কওক এজন, বলিউডৰ পৰা কওক এজন, অসমৰ পৰা কওক এজন। অসমৰটো ৰিচেণ্টলি চাব গ'লে বৰ্ষা বিষয়ে ভাল এক্টিং কৰি আছে, গতিকে তেওঁক ভালেই লাগে। আৰু যতীন বৰা ভাল এক্টিঙে কৰে, কিন্তু ইজ নট লুকিং আফটাৰ হিজ হিমচেল্ফ, হি শুড টেক কেয়াৰ অফ হিমচেল্ফ, নিজৰ যত্ন লোৱা উচিত। আন্তৰিক্ষে ভাল কৰে, আৰু যেতিয়া মানে যদি আমি কওঁ বলিউডৰ মোৰ ঋতিক ৰোশন মোৰ বহুত প্ৰিয়, কিন্তু মই চিনেমা চাই ভাল পাওঁ, আচৰিত হ'ব চবে, শম্মী কাপুৰ। শম্মী কাপুৰ, ৰেখা মোৰ মানে ফৰেভাৰ প্ৰিয়, অল টাইম ফেভৰেট। আৰু নতুন হিৰোইনখিনিৰ ভিতৰত মোৰ আলিয়া ভাট বেছি ভাল লাগে, আৰু হিৰো বাহিৰৰ হিৰোবিলাকৰ ভিতৰত বাটলাৰ মোৰ বৰ প্ৰিয়, এণ্ড সুজানো ভাল, এই বাহিৰৰ মানে চব এক্ট্ৰেছ যিখন চালোঁ আৰু সেইখনে ভালে, কিন্তু চান্দ্ৰা বুলকৰ হেৰিবোৰ অলপ থিমবোৰ বেলেগ ধৰণৰ হয়, কাৰণ চান্দ্ৰা বুলকক বহুত ভাল লাগে। বাকী আদাৰৱাইজ এই মই চবেই ভাল পাওঁ বুলি ক'লেও বেয়া নহয়। মোৰ ফেভৰেট ছিংগাৰ মোৰ মানে যোনটো গান মানে বেছি ভাল হয় ন সেইজনকে মোৰ ফেভৰেট লাগে, অবভিয়াছলি মই জুবিন আৰু অংগৰাগকটো ভাল পাওঁৱেই, এজ এ ছিংগাৰ মই খুব ভাল পাওঁ দুইজনকে। কিন্তু বাহিৰৰ ভিতৰত শ্ৰেয়া ঘোষাল মোৰ ভাল লাগে, অলকা য়াগনিকো ভাল লাগে, কিন্তু মোৰ আলিছা চিনৰ যিটো মানে গানৰ ষ্টাইল বা হেৰি সেইটো মোৰ খুব ভাল লাগে। আৰু হেৰি কি নিগম, চনু নিগম, চনু নিগমৰ সেইটো একদম হাই পিচত লৈ যায় আৰু একদম তলত আহি যাব পাৰে, সেইটো মানে ইউনিক যিটো কোৱালিটিটো বহুত ভাল লাগে। আৰু বাহিৰৰ হ'লে এলেন এণ্ডাৰছনক বহুত ভাল লাগে, মানে কান্ট্ৰি মিউজিক, ইয়েছ এৰিক ক্লেপটন ইজ মাই ফেভৰেট। চেলিব্ৰিটি ক্ৰাছ কোনোবা আছে নেকি? চেলিব্ৰিটি ক্ৰাছ মই জানো সেই লোক চেলুলয়েডৰ মানুহ হয়, গতিকে তেওঁলোকৰ ওপৰত ক্ৰাছ কৰি একো লাভ নহ'ব, ভাল নহ'ব। কিন্তু এটা মই কথা কৈছোঁ, মোৰ
এজন হেৰি খুব ভাল লাগিছিলে, তেওঁ লন টেনিছ প্লেয়াৰ আছিলে, গতিকে তেওঁক সঁচাকৈ ভাল লাগিছিলে, নামটো নকওঁ বাৰু, এই গতিকে তেওঁকে খুব ভাল লাগিছিলে, তেওঁ লন টেনিছ খেলে আৰু একদম ওৱানৰ পৰা ছেভেনৰ ভিতৰত থাকে। আপোনাৰ কম্পিটিটৰ কোনোবা আছে বুলি ভাবে? কম্পিটিটৰ ইন দ্য প্ৰফেশ্যন? প্ৰফেশ্যন মই আকৌ কাৰোবাৰ প্ৰেমৰ লগত কম্পিটিশ্যন আপুনি মানে সৌন্দৰ্যৰ হেৰিয়াত ক্ষেত্ৰত? নাই নাই, কম্পিটিটৰটো থাকিবই, আৰু কম্পিটিটৰ যদি নাথাকে নহয় মই নিজকে উধাব চেষ্টা কৰিম, নকৰিমেই, মই মানে তাতে ফ্লেট হৈ থাকিম আৰু মোৰ অহংকাৰ ভাৱ হ'ব, কিবা হ'ব, মোৰ কম্পিটিটৰ আছে, থাকিব আৰু আগলৈও থকা উচিত। ইনস্পিৰেশ্যন কোনোবা? মোৰ ইনস্পিৰেশ্যন মানে প্ৰফেচনেলি, প্ৰফেচনেলি অবভিয়াছলি হেলেনা ৰুবেনষ্টেইন আছে, লগতে সানাজ হুছেইন আছে, ব্লছম কোশ্যাৰ আছে, লছ বহুত আছে। ঠিক আছে, আপুনি কাৰোবাক দিয়া আজিলৈকে, আজিৰ ভিতৰত আজিলৈকে কাৰোবাক দিয়া আটাইতকৈ দামী গিফ্টটো কি আছিলে? সেইটোৱে ডাঙৰ কথা, মই মানে 55 লাখৰ বস্তু কাৰোবাক দিছিলোঁ, মূল্য নুবুজিলে, চ' সেইটো এটা দামী গিফ্ট আছিলে, বহুত দামী গিফ্ট আছিলে, বাট মূল্য নুবুজিলে, এণ্ড কিন্তু মই ইন ৰিটাৰ্ণো মই গিফ্ট বিচাৰোঁ, কিন্তু দেই এইটো নহয় যে মই নিস্বাৰ্থভাৱে দিওঁ, মই মস্ত স্বাৰ্থপৰ মানুহ হয়, এইখিনিতে মই কৈ দিওঁ, খুব এটা মোক দিলে ময়ো দিম, আৰু মই দিয়াৰ পিছত ময়ো এক্সপেক্ট কৰোঁ মোক দিয়াটো, মই সেইটোৱে মই যেনেকুৱা ব্যৱহাৰ কৰোঁ মোৰো তেনেকুৱা ব্যৱহাৰে মই বিচাৰোঁ। সেইটোৱে আপোনাৰ জীৱনৰ আটাইতকৈ ভাল লগা দিনটো? বহুত আছে, একদম চবতকৈ বোলে এই দিনটো মানে আপোনাৰ সদায় মনত থাকে এটা স্মৃতি হিচাপে, এই দিনটোৱে মোৰ জীৱনটো সলাইছিলে বা তেনেকুৱা ধৰণৰ? এয়া যিদিনাখন মই চিডেস্কৰ ৰিজাল্ট পাইছিলোঁ আৰু মই গোটেই ৱৰ্ল্ডৰ ভিতৰত ছেকেণ্ড পজিশ্যন পাইছিলোঁ যিদিনাখন, তাৰমানে টপ টপ বিউটি থেৰাপিষ্টসকলৰ ভিতৰত, তাত ইমান ডাঙৰ হেৰি হৈছিলে, কম্পিটিশ্যন হৈছিলে, আৰু তাত যেতিয়া মই ছেকেণ্ড পজিশ্যন পাইছিলোঁ, দেট ৱাজ মাই বিগেষ্ট গিফ্ট, আৰু মোৰ সেইদিনাখন বহুত ভাল লাগিছিলে, বহুত ফূৰ্তি লাগিছিলে, এতিয়াও সেই দিনটো মনত পৰিলে আই ৰিয়েলি ফিল গুড। মই এবাৰ সুধিব খুজিছোঁ, মানে দুটা মই নাম ক'ম, তাৰ ভিতৰত যিকোনো এটা চুজ কৰিব লাগে। আচ্ছা, লাভ মেৰেজ নে এৰেঞ্জ মেৰেজ? মই যদি দুইটাই চুজ নকৰোঁ, কাৰণ কি মোৰ খুব এটা ভাল বিশ্বাস এটা নোহোৱাৰ নিচিনা হৈছে, মই যিমানেই দেখিছোঁ মেক্সিমাম অসুখী হৈ থাকে, আৰু নাৰীসকলে বেছিকৈ অসুখী হ'বলগীয়া হয় পুৰুষসকলতকৈ, যদি চ' আই ডোণ্ট থিংক মই দুইটাৰ ভিতৰত আই ৱণ্ট চুজ ইডাৰ। জুবিন গাৰ্গ নে পাপন মহন্ত? মই দুজনকে চুজ কৰিবই লাগিব, কাৰণ দুইজনৰ লগত মোৰ ভাল হেৰি এটা আছে, বন্ধুত্ব আছে, গতিকে মই মানে ভাল চিনাকি এটাও আছে, গতিকে এজনক চুজ কৰিলে সিজনৰ বেয়া লাগিব, গতিকে আই চুজ বোথ। যতীন বৰা আৰু ৰবি শৰ্মা? যতীন বৰা। প্ৰস্তুতি পৰাশৰ বৰ্ষাৰাণী বিষয়? বৰ্ষাৰাণী বিষয়। হিয়া দিয়া নিয়া নে নায়ক? হিয়া দিয়া নিয়া। ৰত্নকাৰ কিয় নাহিলে? DDL যে ধৰকন? DDL যে। শ্বাহৰুখ খান নে সলমান খান? শ্বাহৰুখ। দীপিকা পাডুকন নে কেটৰিনা কাইফ? বোথ আৰ নট মাই ফেভৰেট। ফেচবুক নে ইনষ্টাগ্ৰাম? ইনষ্টাগ্ৰাম মই কেতিয়াবাহে যাওঁ, ফেচবুকো খুব আজিকালি ভাল নলগা হৈছে, বাট অ'কে ফেচবুক। ইউটিউব নে নেটফ্লিক্স? নেটফ্লিক্স। ইউটিউবো চাব লাগিব, আমাৰ চেনেল আছে যিহেতু। অ'কে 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 চাম চাম। মই কেইটামান শব্দ ক'ম, তাক আপুনি এটা শব্দতে কয় বা অকণমান বহলাই ক'ব পাৰে। বিউটি, সৌন্দৰ্য? সৌন্দৰ্য, বিউটি হৈছে মানুহৰ জন্মস্বত্ব অধিকাৰ, মানুহে ইয়াক সদায় কৰাটো উচিত, এনেকুৱা নহয় যে কোনোবাই হয়তো ক'ব পাৰে মই বিউটি এইবিলাক সৌন্দৰ্য চৰ্চা নকৰোঁ, এইবিলাক কৰিবলৈ লাজ লাগে, কিন্তু চবেই কৰে, মূৰটোতো ফণিয়াই, মুখখনটো ধুৱে, কিন্তু মই এটা কথা মই কওঁ যে মানুহ অতি বেছি কৰিব নালাগে,
মানে একদম যিখিনি প্ৰয়োজন সেইখিনিয়ে কৰিব লাগে, কিন্তু জধলা হৈও থাকিব নালাগে। বৰ্তমান যে কেব কেব বা কা কেব কেব আছিলে, এতিয়া কা হৈ গ'ল, তাৰ ওপৰত কি ক'ব? ইটছ ভেৰি পলিটিকেল লাইক ইছ্যু একচুৱেলি। এইটোতো সকলোৱে জানে, আমি অসমীয়া মানুহে এইটো সমৰ্থন কৰা নাই আৰু কৰিবতো নোৱাৰোঁ, এইটোতো অসম্ভৱ কথা। কাৰণ কি, আমি ইমান বেছি প্ৰেছাৰ ল'ব নোৱাৰোঁ আৰু আমি বিলুপ্ত হৈ যাবও নোখোজোঁ। সেইটোৱে, কিন্তু এটা কথা, আমি অকল প্ৰটেষ্ট কৰি থাকিলে বা আন্দোলন কৰি থাকিলে নহ'ব। এতিয়া যেনেকৈ বহুতে কৈছে এইটো দীঘলীয়া কৰিব লাগিব, মই ভাবোঁ কি দীঘলীয়া কৰিব নালাগে, আমি হাতে কামে লাগিব লাগে। আমাৰ যেনেকৈ ৰাস্তাত যিসকলে বহি বহি ইমান আন্দোলন কৰি আছে, ৰাস্তাত গৈ আন্দোলন কৰি আছে, তেওঁলোকে অসমীয়া ভাষাটো জীয়াই ৰাখক, অসমীয়া কিতাপ পঢ়ক, অসমীয়া স্কুললৈ যাওক, অসমীয়া গভৰ্ণমেণ্ট স্কুলত আমাৰ আনকি ডাঙৰ মানুহকেইজনৰো ল'ৰা ছোৱালীবিলাক অসমীয়া স্কুলত নিদিয়ে। চবে কয় যে গভৰ্ণমেণ্ট স্কুলৰ আপোনালোকে অৱস্থা, গভৰ্ণমেণ্ট স্কুল কিয়, প্ৰাইভেট স্কুল কিয় নোখোলে? প্ৰাইভেট স্কুল খোলক, প্ৰাইভেট স্কুলত যদি আমাৰ প্ৰাইভেট স্কুলত যদি ল'ৰা ছোৱালী দিবলৈ পইচা আছে ইংলিছ মিডিয়ামত, তেনেহ'লে অসমীয়া মিডিয়াম কেইখনত কিয় নাই? আৰু ঠিক তেনেকৈ অসমীয়া কিয় ঘৰত নিশিকায়, অসমীয়া ঘৰত শিকক, পঢ়ক, তেনেকৈতো মানুহে শিকিব। আৰু লগতে অসমীয়া যেনেকৈ ভাষাটোৰ লগতে অন্যান্য যেনেকৈ অসমীয়া খাদ্য, অসমীয়া পোচাক, অসমীয়া ধৰণ কৰণ, অসমীয়া কালচাৰ, সেইবিলাকো মানুহে এডপ্ট কৰিব লাগে। যেনেকৈ আজিকালি বিয়াৰ পৰা, বিয়া নাম নাইকিয়া হৈ গৈছে, বিয়াত আজিকালি মংগলসূত্ৰ পিন্ধা হৈছে, বিয়াত আজিকালি ঘাগৰা চলি পিন্ধি পিনে সংগীত কৰা হৈছে, কিয় আমাৰ ক'ত গ'ল বিয়া নামৰ? আৰু সেই যে আমাৰ স্পেচিয়েল যেনেকৈ কম্পিটিশ্যন হৈছিলে, যেনেকৈ পকা মিঠৈ বেৰত ভঙা, তাৰপিছত বিহু ইজন নিজা, সেইখিনি মই ভাবোঁ সেইখিনি নাইকিয়া কৰিছে। গতিকে সেইখিনি বেছিকৈ উলিয়াবলৈ চেষ্টা কৰক। এতিয়া যেনেকৈ আমি নাগা কিটচেনত আহিছোঁ, চৰি নাগা ফ্লেভাৰত আহিছোঁ, চ' নাগা ফ্লেভাৰতো তেনেকুৱা ধৰণৰ যেনেকৈ খাদ্য, সেইখিনি আমাৰ থলুৱা খাদ্য, গতিকে আমি থলুৱা খাদ্যৰ ওপৰত বেছিকৈ গুৰুত্ব দিব লাগে সেইখিনি খাবলৈ, কাৰণ কি আল্টিমেটলি আমাক সেইখিনিয়ে বেছি কামত দিব। ঠিক আছে, আমি কথা পাতি গৈ থাকিম আৰু কথা পাতিম। এইটো ভিডিঅ'ৰ পৰা এতিয়া বিদায় লৈছোঁ।